এয়া মোৰ পনীৰৰ ৰেচিপি সম্পূৰ্ণকৈ হৈ গ'ল। দেখিছে নহয় কিমান ধুনীয়া হৈছে। আজি এটা পনীৰৰ ৰেচিপি লৈ আহিছোঁ আৰু একেবাৰে নতুন পদ্ধতিত বনাম। ভিডিঅ'টো চাই থাকিব। আৰু এইখিনি পনীৰ মই প্ৰথমতে কাটি ল'লোঁ আৰু এতিয়া গৰম পানীত কোমল হ'বৰ কাৰণে অকণমান সময় থৈ দিছোঁ। আৰু এয়া এফাল নাৰিকল এনেদৰে ৰুকি লৈছোঁ। আজি পনীৰৰ ৰেচিপিটো মই নাৰিকলৰ সৈতে বনাম। আৰু এইখিনি মই কটা পিঁয়াজ, আদা নহৰু, কেঁচা জলকীয়া আৰু কেইটামান কাজু আৰু তাৰপিছত ৰেড চিলি পাউডাৰ, জিৰা পাউডাৰ আৰু গৰম মছলা লৈছোঁ। আৰু এইখিনি পনীৰ মছলা আৰু অকণমান মই গাখীৰ লৈছোঁ। এতিয়া এইখিনি মই মিক্সি জাৰত ধুনীয়াকৈ মিহি কৰি ল'লোঁ। পেষ্ট এটা বনাই ল'লোঁ। এতিয়া মই আদা নহৰু আৰু কেঁচা জলকীয়াখিনি আৰু পিঁয়াজখিনি মই পেষ্ট বনাই ল'ম। আৰু এইফালে মই গেছত কেৰাহী পাতি দিছোঁ আৰু এতিয়া অকণমান মই ৰিফাইন দিছোঁ। ৰিফাইন বা ঘিউৰ সৈতে এই আঞ্জাখন বনালে খাবলৈ বহুত বেছি সোৱাদ লগা হয়। সেইকাৰণে মই ৰিফাইন ব্যৱহাৰ কৰিলোঁ। মোৰ ওচৰত ঘিউ নাছিলে আজি। পনীৰখিনি এনেই অকণমান ভাজি লৈছোঁ, কাৰণ নভজাকৈ বনালে আমাৰ সৰু ল'ৰাটোৱে নাখায়। সেইকাৰণে এনেই আৰু অকণমান ভাজি লৈছোঁ। আৰু যদি আপোনালোকে কেতিয়াও বনোৱা নাই নাৰিকলৰ লগত পনীৰৰ আঞ্জা, বনাই চাব, খুব সোৱাদ লগা হয়। আৰু পনীৰখিনি মই অকণমান ভাজি নমাই লৈছোঁ। এতিয়া দুটা শুকান জলকীয়া আৰু তেজপাত দি দিছোঁ। এতিয়া ইয়াত এই কেঁচা পিঁয়াজ আৰু আদা নহৰুৰ পেষ্টখিনি প্ৰথমতে দি লৈছোঁ। কেঁচা গোন্ধটো নোযোৱালৈকে ধুনীয়াকৈ ভাজি ল'ম মই। আৰু ইয়াত অকণমান হালধিৰ গুড়ি, নিমখ আৰু মছলাখিনি দি দিছোঁ গোটেইখিনি। পনীৰ মছলা, জিৰাৰ গুড়ি, গৰম মছলাৰ গুড়ি আৰু ৰেড চিলি গোটেইখিনি দি দিলোঁ। আৰু কেঁচা গোন্ধটো নোযোৱালৈকে গেছটো ল' ফ্লেমত দিয়াই আছে, নহ'লে তলিত লাগি যাব পাৰেতো, সেইকাৰণে। আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ লাৰি আছোঁ। আৰু অকণমান ৰঙা হোৱাত এতিয়া মই এই নাৰিকল আৰু কাজু, গাখীৰ এইখিনি মই দি লৈছোঁ। ইয়াত এই আঞ্জাখনত মই বেলেগ বা বহুত মছলাও মই এড কৰা নাই, মাত্ৰ 3 বিধ মছলাৰে মই আঞ্জাখন বনাম। আৰু এতিয়া অকণমান পানী দিছোঁ। নাৰিকলৰ বাতিটোৱে আওখালি অকণমান পানী ঢালি দিছোঁ ইয়াতে। আৰু আঞ্জাখন খুব ধুনীয়াকৈ উতলিবলৈ দিম। এতিয়া মই গেছটো হাই ফ্লেমত দিছোঁ। আৰু এয়া ধুনীয়াকৈ উতল আহিছে। এতিয়া মই পনীৰ কেইটুকুৰ পেলাই দিছোঁ। আৰু স্বাস্থ্যৰ কাৰণেও বহুত উপযোগী হয় এই আঞ্জাখন, যিহেতুকে নাৰিকল, গাখীৰ, কাজু গোটেইখিনি আছে। এতিয়া ইয়াত ঢাকনি মাৰি মই গেছটো মিডিয়াম ফ্লেমত দিছোঁ। আৰু এয়া মোৰ আঞ্জা হৈয়ে গ'ল ইতিমধ্যে। খুব সোৱাদ লগা হৈছিল কিন্তু আঞ্জাখন। আপোনালোকেও একবাৰ ট্ৰাই কৰি চাব, যিবিলাকে কেতিয়াও বনোৱা নাই। আৰু মোক কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আৰু এয়া মই দুপৰীয়াৰ
সাজত এনেদৰে সাজি লৈছোঁ। দাইল, তাৰ লগত পটল ভাজি আৰু পনীৰৰ আঞ্জা